বিটিয়া নির্বাচনে তামুলপুর জেলার পাঁচটি কেন্দ্রে দলীয় প্রার্থীদের জয়ী করার লক্ষ্যে সুয়াকপুরে অনুষ্ঠিত বিজেপির গুরুত্বপূর্ণ বৈঠক বৈঠকে উপস্থিত ছিলেন প্রদেশ বিজেপি সভাপতি দিলীপ শৈকিয়া তামুলপুর জেলার অভিভাবক মন্ত্রী জয়ন্ত মল্ল বড়ুয়া এবং বিধানসভার অধ্যক্ষ বিশ্বজিৎ দৈমারি পাঁচ কেন্দ্রের বিজেপি প্রার্থীরা বিজেপির জেলা প্রভারী কেন্দ্র প্রভারী জেলা নেতৃত্ব উপস্থিত ছিলেন বৈঠকে পরে তামুলপুর জেলার সব কেন্দ্রে বিজেপি জয়ী হবে বলে আশা প্রকাশ করেন বিজেপি নেতারা চাওক নিৰ্বাচনৰ প্ৰস্তুতি বিজেপিৰ দল আৰু কাৰ্যকৰ্তাৰ কাৰণে এইটো এটা নিয়মিত আমাৰ যি পদ্ধতি আছে পদ্ধতিৰ ভিতৰত আমি সকলোবিলাক সাজু হৈ থাকোঁ সদায় যিকোনো নিৰ্বাচন আহিলে আমি ইয়াৰ পূৰ্ব প্ৰস্তুতি কৰি লওঁ আৰু পি টি চি নিৰ্বাচনৰ বাবেও বিগত প্ৰায় এটা বছৰ ধৰি আমি নিৰ্বাচনৰ প্ৰস্তুতি কৰিছোঁৱেই আৰু এতিয়া যিটো ৰাইজৰ সঁহাৰি আমি দেখিছোঁ জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে গতিকে বি টি চিত এইবাৰ বিজেপি চৰকাৰ এই ধৰণৰ এটা ৰাইজৰ পথৰ ভাষা আমি শুনিবলৈ পাইছোঁ মনৰ ভাৱটো আমি উপলব্ধি কৰিবলৈ পাইছোঁ গতিকে সেইকাৰণে আমি তথাপিও কোনো অধিক আত্মবিশ্বাসীৰে হৈ আমি থাকিব বিচৰা নাই আত্মবিশ্বাস লগত লৈ যাতে আমি আমাৰ দলৰ তাম কাৰ্যকৰ্তা আছে সমৰ্থক শুভাকাংক্ষী আছে আৰু বি টি চি ভাসী শ্ৰদ্ধাৰ ৰাইজ আছে সেই সকলোকে আমি ভাৰতীয় জনতা পাৰ্টীক উন্নয়ন আৰু শান্তিৰ স্বাৰ্থত সমবিকাশ সমৰ্যদাৰ স্বাৰ্থত ভোট প্ৰদান কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ গতিকে আমাৰ কাৰণে বি টি চি নিৰ্বাচনটো কেৱল শাসনত অহাৰে নিৰ্বাচন নহয় আমি যাতে ৰাইজক সেৱা কৰিব পাৰোঁ সেই সেৱাৰ সংকল্পেৰে নিৰ্বাচনত আমি নিজ শক্তি আৰু সামৰ্থৰে কাৰ্যকৰ্তা তেখেতসকলৰ লগত আলোচনা কৰিলে মই নিৰ্বাচনৰ ব্যৱস্থাটো কেনেকে আগবাঢ়িব আৰু আজি ৰাতিপুৱাও মই দৰঙাজুলীত সবা কৰিছো নাগৰিজুলি সবা কৰিছো যি উৎসাহ আমি দেখিছো তামুলপুৰৰ পাঁচটাৰ পাঁচটা সমষ্টি আমি জিকিম চিন্তা কৰিব লগা নাই মাত্ৰ আমাৰ দলৰ যিটো সংগঠন সেই সংগঠনটো কেনেকে সম্পূৰ্ণ দায়িত্বশীলভাৱে কামত লগাব পাৰে এই কামখিনি আমাৰ চলি আছে আৰু খুব সুন্দৰ পৰিৱেশ এইবাৰ বি টি আৰত বিজেপিক ভোট দিবলৈ ৰাইজ উত্তৰাৱল হৈ আছে তামুলপুৰ জিলাৰতো পাঁচটাৰ পাঁচটা চিটে আমি জিকিব পাৰিম সেই ধৰণৰ পৰিৱেশ আৰু মই আশা ৰাখিছো যে তামুলপুৰবাসী ৰাইজে আমাক আশীৰ্বাদ দিব বি টি আৰবাসী ৰাইজে আশীৰ্বাদ দিব যাতে বি টি আৰত শান্তি প্ৰতিষ্ঠা বি টি আৰত সমন্বয় প্ৰতিষ্ঠা আৰু বি টি আৰত থকা প্ৰতিটো জনগোষ্ঠীৰ সমান অধিকাৰ প্ৰতিটো জনগোষ্ঠীয়ে প্ৰথম শ্ৰেণীক নাগৰি নাগৰিক হোৱাৰ যিটো ব্যৱস্থা সেই ব্যৱস্থাটোৰ স্বাৰ্থতে ভাৰতীয় জনতা পাৰ্টীক সকলোৱে বধ দিব আৰু ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত সুন্দৰভাৱে মিডিয়াৰখনক আগবঢ়াই নিয়াৰ চেষ্টা কৰিব তাৰে নাই সমস্যা পথ মইতো এই কথাটোয়ে বুজি পোৱা নাই যে দি ভোটাৰ শব্দটো ক'ৰ পৰা আহিল দি ভোটাৰ আছে ক'ত ভোটাৰ নাথাকাতে দি ভোটাৰৰ কিবা সমস্যা থাকিব পাৰে এয়া হল নিৰ্বাচন আহিলে যিসকলে বঙালী মানুহৰ কাৰণে একো কৰিব পৰা নাই যোৱা পাঁচটা বছৰত একো নকৰিব বা তাৰ আগৰ দিনতো যিসকলে একো নকৰিলে সেই মানুহবিলাকে এই সমস্যাবিলাকক ইছ্যু বনাবলৈ চেষ্টা কৰে ইয়াত ডি ভোটাৰে নাই সমস্যা ক'ৰ পৰা আছে দা আহিলে তাৰপিছত মানুহে আবেদন কৰিলে আবেদন কৰিলে বাৰজনে ধৰিত নাগৰিকত্ব পালে তিনিজনে গতিকে ইয়াত নাগৰিকত্বলে সমস্যা ক'ত আছে সমস্যাই নাই গতিকে ডি ভোটাৰ ক'ৰ পৰা আহিলে ডি ভোটাৰৰ সমস্যা ইয়াত অলপো নাই মাত্ৰ এটা ইছ্যু বনাবৰ কাৰণে আছাম মানুহে চেষ্টা কৰিছে সেই চেষ্টাৰো লাভ নাই বঙালী মানুহে খুব ভালকৈ জানে ৰাজী মানে ভালকৈ জানে যে বিজেপি দলে তেখেতৰ তেওঁলোকৰ কাৰণে কি কাম কৰে গতিকে সেইকাৰণে মই নাভাবো এইবিলাক এটা চামৰ মানে অপচেষ্টা বা বৃথা চেষ্টা অপচেষ্টা বা বৃথা চেষ্টা